চৰকাৰ আহে চৰকাৰ যায় কিন্তু আসলে গাঁওসমূহৰ যি সমস্যা হেয়া কিন্তু সমস্যা হৈ ৰৈ গৈছে আৰু উন্নয়ন কিমান হয় হেয়া আজি আমি সাবলে নিউজ 18 ফালৰ পৰা এটা প্ৰকৃত ছবি দেখুৱাবলৈ আমি উপস্থিত হৈছোঁ অসম অৰুণাচল সীমান্তৱৰ্তী এলেকা নদিহিং অঞ্চলৰ মৌজবাৰী গাঁৱত আৰু মৌজবাৰী গাঁৱৰ যি পৰিৱেশ সেয়া কিন্তু চাই সকলোৰে ইতিমধ্যে চকু কপালত উঠিব মই এটা ৰাস্তাত বৰ্তমান উপস্থিত আছোঁ যি পথ এক আঁঠু বোকা দেখিব পোৱা গৈছে আৰু প্ৰায় সমগ্ৰ অঞ্চলৰে একেই পৰিৱেশ পথ নহয় এয়া পুখুৰী বুলি ক'ব লাগিব যিহেতু বানপানীৰ সমস্যা দেখা গৈছে এইটো পথত পানী এক আঁঠু পানী ভৰ্তি হৈ আছিলে কিন্তু এই মুহূৰ্তত দেখা পোৱা গৈছে বোকা কদৰ্যময় পৰিৱেশ আমি দেখুৱাইছোঁ এইখন পিছপৰা এখন গাঁও ভিতৰুৱা এখন অঞ্চল দিৰাকৰ ওচৰত আছে নদিহিং অঞ্চলৰ বৃহৎ যিটো নদিহিং অঞ্চলৰ বৃহৎ এখন অঞ্চল আৰু সেই অঞ্চলৰ মৌজবাৰী গাঁৱৰ পৰিৱেশ দেখুৱাইছোঁ কেৱল মৌজবাৰী গাঁৱে নহয় কেইবাখন গাঁৱৰে একেই পৰিৱেশ এই যি পথটো দি যি গাঁওবাসী আছে প্ৰতিদিনে নিতৌ যাতায়াত কৰিবলগীয়া হয় স্বাস্থ্যৰ অৱস্থা আমি দেখিবলৈ যাওঁ সেয়া একেবাৰে শোচনীয় আৰু এইখন গাঁৱত যিহেতু এটোপাল বিশুদ্ধ খোৱা পানীৰ অভাৱ জানিব পৰা গৈছে যিহেতু এইখন গাঁৱৰ ৰাইজসকলে ওলাই আহিছে কিয়নো উন্নয়নৰ কথা প্ৰকৃত ছবি সঁচাকৈ উন্নয়ন কিমান হৈছে সেয়া আজি কিন্তু আমি দেখুৱাবলৈ বিভিন্ন ঠাইৰ আমাৰ যাত্ৰা আৰম্ভ কৰিছিলোঁ আৰু এয়া আমি মৌজবাৰী গাঁৱৰ যাত্ৰা দেখুৱাইছোঁ কেইবাখনো গাঁৱৰ একেই পৰিৱেশ আমি যদি চাবলৈ যাওঁ আৰু এই যি ৰাস্তাৰে সকলে এই পথটোৰে যাতায়াত কৰিবলগীয়া হয় আপোনালোকে যি টিভিৰ পৰ্দাত দেখিছে নিউজ 18ৰ পৰ্দাত দেখা পোৱা গৈছে এয়া কিন্তু পথৰ ওপৰত যিহেতু ৰাস্তা ইয়াত নাই কেৱল শিলগুটিও নাই বুলি ক'ব লাগিব কিন্তু বোকাই বোকা আচলতে এক আঁঠু বোকাৰ বোকাৰ ওপৰেদি দৈনন্দিন আচলতে যি যি স্বাস্থ্যসেৱাৰ যদি ইয়াত প্ৰয়োজন হয় সেয়া ইয়াত নাই বোকাৰ ওপৰেৰে ছাত্ৰ ছাত্ৰীসকল খোজকাঢ়ি বিদ্যালয়সমূহলৈ যাবলগীয়া হয় আৰু এটোপাল বিশুদ্ধ খোৱা পানীৰ অভাৱ জানিব পৰা গৈছে এই মুহূৰ্তত কিন্তু আচলতে এইসকল যি গাঁৱৰবাসীৰ সমস্যা সেই সমস্যাৰ কেতিয়া সমাধান হ'ব সেয়া কিন্তু এতিয়ালৈকে নিশ্চিত নহয় আৰু বিধায়ক যিটো বলিন চেতিয়াৰ এলেকা আৰু এই যিটো গাঁওবাসী আছে মই তেওঁলোকৰ পৰা কিছু কথা জানিবলৈ যত্ন কৰিম দাদা আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথমে জানিব বিচাৰিম যিহেতু প্ৰতিটো সমস্যাৰে জৰ্জৰিত হৈ আছে এখন গাঁও পানী হওক বাট পথেই হওক আৰু বিভিন্ন সমস্যা কি ক'ব এই ক্ষেত্ৰত কেনেকৈ আপোনালোকে যাতায়ত কৰে প্ৰথমতে ক'ব লাগিব যে আহিছে মানুহ গৈছে মানুহ মানুহ মায়াপি জীৱ এই সংসাৰত অকলে কান্দিছে কোনেনো সহায় দিব যে ভোটৰ সময়ত তেওঁলোকে আহিব ক'ব যে এইবাৰ মই জিকিলে আপোনালোকৰ মানে নদী গৰাখহনীয়া ৰাজপথৰ সমস্যা বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা সকলোখিনি মই কৰি দিম খালি ভোটটো মোক দি লওক মই জিকিলে ককাই ভাই বুঢ়া বুঢ়ী মানুহ দেখিলে ককা এটা ইমান মৰমে ক'ব যে সিহঁতৰ মাত খাই শুনিয়ে আমি আচৰিত হৈ যাওঁ যে হয় মানুহজনে সঁচাকৈ আমাক আপোন কৰি ল'ব কিন্তু যেতিয়া তেওঁলোকে আসনখন পাব তেওঁলোকে তেতিয়া এফালে ঘূৰি চাবলৈ সময় নাই তেওঁলোকৰ গৰমত ওলাব নোৱাৰে তেওঁলোকে এ চি হাৱা লাগে কাৰণ গাঁৱলৈ আহিলেতো এ চি হাৱা নাপাব কাৰণ তেওঁলোকে গাঁৱত চাবলৈ আহিবই নোৱাৰে এ চি ৰুমত বহি থাকিলে তেওঁলোকে একো দেখা নাপায় এতিয়া আপোনালোকে দেখিছে যে আপোনালোকে ইয়ালৈ প্ৰত্যক্ষ কৰিছে যে এই ৰাস্তাটো শিলগুটি নাই মাত্ৰ আমি খেৰ পাৰি পিনে আমি গাড়ী মানে ঘূৰা মানে ওলোৱা সোমোৱা কৰিবলগীয়া হৈছে এইফালে আমি মানে কি হ'ল বজাৰলৈ যাবলৈ হ'লে মানে সপ্তাহটোত দুবাৰ তিনিবাৰ বজাৰলৈ যাবলৈ হ'লে মানে আমাৰ অসুবিধা হয় স্কুলীয়া ল'ৰা ছোৱালীবিলাক একাঁঠু বোকাত যাবলগীয়া হৈছে এতিয়া যিহেতু মানে কি হ'ল নদী বানপানী হওঁ গোটেই গাঁওখন বুহি গ'ল যিহেতু ইয়াত এতিয়া বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থাও মানে কি হ'ল এতিয়ালৈকে হোৱা নাই গাঁওখনত যিহেতু যথেষ্টখিনি কমেই বৃদ্ধ লোক আছে তেওঁলোকে এই যদি স্বাস্থ্যৰ পক্ষে যদি তেওঁলোকৰ অসুবিধা হয় বেমাৰত আজাৰ পৰিবলগীয়া হয় তেতিয়া তেওঁলোকক কেনেধৰণে লৈ যোৱা হয় যিহেতু দেখা পোৱা গৈছে পথেই নাই সেইটো ভগৱানৰ ওপৰতে নিৰ্ভৰ কৰে ভগৱানে যদি তেওঁক জীয়াই ৰাখিবলৈ আছে তেওঁ যিকোনো প্ৰকাৰে জীৱিব যদি মানে কি হ'ল মৰিবলৈ আছে মৰিব কিন্তু যে আমি কেনেবা কাৰণে মানে কি হ'ল আগে যেনেকৈ আপোনাৰ ৰাস্তা পকী হ'লে মানে গাড়ী 108 মাতি দিলোঁ লগালগ আহি মানুহজন বোলে হস্পিটেললৈ গ'ল সেইটো মানে ব্যৱস্থা নাই কিন্তু ভগৱানৰ ওপৰতে বিশ্বাস যে তেওঁলোকে মানে ভগৱানে যদি মাৰিব তাৰিলে তাৰিব কিন্তু এয়া মানে কি হ'ল ৰাস্তাৰ পৰা উলিয়াই নিব পৰা ব্যৱস্থা হোৱা নাই আপোনালোকে নিজে দেখিছেই কিনো ক'ম আৰু এটা কথা জানিব বিচাৰিম যিহেতু কৃষিভিত্তিক অঞ্চল নহয় জানো আপোনালোকে কৃষিৰ কৰ্মৰ ওপৰতে জড়িত হৈ আছে আৰু কৃষিকৰ্মৰ যিহেতু বানপানীৰ সময়ত বানে বিধ্বস্ত কৰিছে সমগ্ৰ এৰিয়া আমি যিটো দেখিলোঁ অঞ্চলযোৰে বিধ্বস্ত কৰি পেলাইছে তাৰ মাজত আপোনালোকে কৃষিকৰ্মৰে জড়িত যিটো ইয়াত কাগজি নেমু আছে ৰঙালাও কেইবাটাও আপোনালোকে চব্জি শাক পাচলি খেতি কৰি আপোনালোকে চলি আছে সেইখিনি ক্ষেত্ৰত আপোনালোকে বজাৰলৈ যিটো আপোনালোকৰ শাক পাচলিখিনি উলিয়াই লৈ যায় সেই উলিয়াই লৈ যাওঁতে আপোনালোকৰ কিমানখিনি কষ্ট কৰিবলগীয়া হয় সেয়া কিন্তু আমি অনুমান কৰিব পৰা গৈছে নহয় জানো হয় হয় আপোনালোকে দেখিছে ৰাস্তা
পদূলি এতিয়া অতিকৈ জৰাজীৰ্ণ, বোকা একাঠু একাঠু বোকা উলিয়াই আনিবলৈ হ'লে মানে আমাৰ মানে কি হ'ল বহুত কষ্ট হয়। কিছুমান ফচল আমি মানে কি হ'ল এতিয়া দামো পোৱা নাযায়, এতিয়া এটা নেমু 40 পইচা পোৱা যায়। আমি যদি ইমান কষ্ট যদি উলিয়াই নিওঁতে আমাৰ গাড়ী ভাড়াতে যায়গৈ সকলোখিনি পইচা। ইয়াৰ পৰা তিনিচুকীয়ালৈ উলিয়াই আনিবলৈ হ'লে মানে আমাৰ গাড়ী ভাড়া লৈ 3500 টকা, যদি গাড়ীখনত আমি 10,000 নেমু নিওঁ তেতিয়াহ'লে পাওঁ আমি 4,000 টকা। 500 টকাৰে মানে কি হ'ল মানুহখিনিক কাম কৰা হাজিৰাখিনিকে দিমনে নে আমি মানে কি হ'ল নিজৰ ঘৰখনকে চলিম? সেইকাৰণে আমি কেতিয়াবা নেমু পেলাই দিবলগীয়া অৱস্থা হয়। দাদা, আমাৰ যিহেতু আপোনাৰ ওচৰলৈ আহিছোঁ এই মুহূৰ্তত, যিহেতু আপোনালোকে সদায় যাতায়াত কৰিবলগীয়া হয়, ইয়াতো বাট পথৰ যিটো বিধ্বস্ত পৰিৱেশ, সেয়া পৰিৱেশ কিন্তু সকলোকে চিন্তাত কৰি পেলাইছে এই মুহূৰ্তত। হয়, আপোনালোকে কেনেকৈ চলিছে, কেনেকৈ অহা যোৱা কৰিছে? এনেকেই আৰু, এতিয়া ৰাইজে যেনেকৈ দেখিছে এনেকৈ বোকা পানী মুঠতে এনেকেই কষ্টই মস্ত এনেকেই আছোঁ আৰু জীয়াই। মানে এতিয়া বানপানী আহি গ'ল, খোৱা ব্যৱস্থা মুঠতে নাই, তেনেকুৱাকৈ এনেকৈ জীয়াই আছোঁ আৰু। যেনেকুৱা ধৰণকে আপোনালোকে দেখিছে সেই প্ৰকাৰে আছোঁ আৰু। ছাত্ৰ ছাত্ৰীখিনি স্কুললৈ যোৱা প্ৰতিটো ঘৰৰ ল'ৰা ছোৱালী আছেই, চবেই আছোৱে আৰু চবেই। এতিয়া টেঙা পানী, মজবাৰী, এইটো থেপাবাৰী, মানে গোটেই এনেকুৱাকেই চলি আছোঁ আৰু বিষত। বাইদেউ, আপোনাৰ ওচৰলৈ আহিছোঁ, বিধায়কগৰাকী যিহেতু বলিন চিটিয়া বিধায়ক, নহয় জানো, আহিছেনে নাই? দেখি পাইছে আহে, অহাটো এই দেখাতে খবৰ দিছে যে আপোনালোকৰ খা খবৰ, যদি এনেধৰণৰ যি পৰিৱেশ, এই পৰিৱেশত আপোনালোকে আছে য'ত স্বাস্থ্য অৱস্থা বেয়া, পানী নাই, আৰু যিহেতু এখন গাঁৱত যিহেতু প্ৰতিখন ঘৰতে আচলতে গৰু ছাগলী তেওঁলোকে পোহা মেলা কৰে, কিন্তু এই গৰু ছাগলী যদি বেমাৰ আজাৰ হয়, ভেটেনেৰীৰ কোনো ব্যৱস্থা নাই, হয় নহয়? গৰু ছাগলী বেমাৰ আজাৰ হ'লে কি কৰে আপোনালোকে? হয়, আমি সেই হাঁহ খাটিৰ পৰা মাতোঁ, আহে এজন, সেইজনে মাৰি থৈ যায়। এতিয়া এই ৰাস্তাটোতে বলিন চিটা সেই চাৰি মজবে চাৰিআলি পৰা গুচি যায়গৈ, এডোখৰ নাহে বোকা বুলি তাকে কয়, মই নাজানো যে আপোনালোকে আগৰ পৰা এনেকেই আছে, এনেকেই আছোঁ। পানীৰ বিশুদ্ধ খোৱা পানীৰ অভাৱ, পানীও পানী ৰঙা পানী হৈ যায় যে আমাক ফিল্টাৰ কৰি খাওঁ। কেইবাটাও সমস্যাৰে জৰ্জৰিত এখন গাঁও, কেৱল মৌজবাৰী গাঁৱে নহয়, ওচৰত যিহেতু নদীহিং নৈৰ ইটো পাৰে যিহেতু টেঙা পানী আছে, লগতে কেইবাখনো গাঁও আছে ইয়াত একেলগে সকলোৱে থাকে, কিন্তু গাঁওসমূহৰ সমস্যা কিন্তু এতিয়ালৈকে সমস্যা হৈয়ে ৰৈছে। চৰকাৰ আহে, চৰকাৰ যায়, প্ৰতিশ্ৰুতি চৰকাৰে বহুত দিয়ে, যিসকল নেতা আছে আচলতে বিধায়ক আছে সকলোৱে প্ৰতিশ্ৰুতি দিয়ে যে এইবাৰ কিন্তু যদি চৰকাৰ আমাৰ চৰকাৰ আহে তেনেহ'লে আপোনালোকৰ মনৰ আশা যিখিনি আছে পূৰণ হ'ব, কিন্তু কিমানখিনি পূৰণ হৈছে সেয়া আমি দেখুৱাব গৈছোঁ। বিজেপি চৰকাৰ, নেতৃত্বাধীন চৰকাৰৰ যিটো সময়ছোৱাত আজি এইখন গাঁৱৰ একে অৱস্থা, পূৰ্বৰ যে কংগ্ৰেছ চৰকাৰ আছিলে সেইখিনি সময়তো তেওঁলোকে একেখিনি সমস্যাতে ভুগিছিলে, এইবাৰো একেখিনি সমস্যা, কিন্তু সমস্যাৰ যে সমাধান কেতিয়া হ'ব সেয়া কিন্তু এতিয়ালৈকে কোনো নিশ্চিত হোৱা নাই। কেৱল ৰাইজে ক'বহে পাৰে যে আমাৰ সমস্যা হৈছে, কিন্তু সেই সমস্যাৰ সমাধান কৰা কিন্তু দায়িত্ব চৰকাৰৰ। চৰকাৰে এতিয়া কিমানখিনি দায়িত্ব বহন কৰে বা নিজৰ মূৰত তুলি লয় সেয়া কিন্তু চৰকাৰে জানিব। আমি অকল মাথো দেখুৱালোঁ, এয়া প্ৰতিচ্ছবি, কেইবাখনো গাঁৱত আমি উপস্থিত হৈছোঁ, গাঁওবাসীৰ খবৰ ল'লোঁ। একেবাৰে কদৰ্যময় পৰিৱেশ, য'ত স্বাস্থ্যৰ ভাবুকি জীৱ জন্তুৰ কাৰণে ভাবুকিয়াই পৰিছে, লগতে এই গাঁও যি গাঁওবাসী আছে সেই ডিৰাক যিটো অঞ্চলত আমি আছোঁ, নদীহিং বৃহৎ অঞ্চল, অসম অৰুণাচল সীমান্তৱৰ্তী অঞ্চল, আৰু অঞ্চলৰ কেইবাখনো গাঁৱতে একেই পৰিৱেশ কিন্তু আমি দেখাবলৈ যত্ন কৰিছোঁ।